আপুনকে যেতিয়া বিজেপি কৰিছিলে আজি বিজেপি হেই তেতিয়া আপুনকে কৰা বিজেপি আৰু আজি বিজেপি বহুত তফাত বহুত তফাত আছে হেই হেই হমতে আমি একেবাৰে কাম কৰিবৰ কাৰণে সুবিধাই পোৱা নাছিলোঁ সমৰ্থনে পোৱা নাছিলোঁ নিজে মানে চাইকেল বা একেবাৰে বেড ঘৰত থাকিবলগা হৈছিল আজি লাখ লাখ কাৰ্যকৰ্তা আৰু আমাৰ চৰকাৰৰ কাৰণে বা সংঘ পৰিয়ালৰ কাৰ্যক্ৰমৰ কাৰণে আমি এই অৱস্থালৈ পাইছোঁ পাই ভাল লাগিছে গোটেই দেশত ৰাষ্ট্ৰীয়তা বোধ এটা পুনৰ জাগৰণ হৈছে আপুনি যেতিয়া বিজেপি কৰিছিলে আজি বিজেপি হেই তেতিয়া আপুনি কৰা বিজেপি আৰু আজি বিজেপি বহুত তফাত আছে হেই হেই সময়তে আমি একেবাৰে কাম কৰিবৰ কাৰণে সুবিধাই পোৱা নাছিলোঁ সমৰ্থনে পোৱা নাছিলোঁ নিজে মানে চাইকেল বা একেবাৰে বেড ঘৰত থাকিবলগা হৈছিল আজি লাখ লাখ কাৰ্যকৰ্তা আৰু আমাৰ চৰকাৰৰ কাৰণে বা সংঘ পৰিয়ালৰ কাৰ্যক্ৰমৰ কাৰণে আমি এই অৱস্থালৈ পাইছোঁ পাই ভাল লাগিছে গোটেই দেশত ৰাষ্ট্ৰীয়তা বোধ এটা পুনৰ জাগৰণ হৈছে আপুনি যেতিয়া বিজেপি কৰিছিলে আজি বিজেপি হেই তেতিয়া আপুনি কৰা বিজেপি আৰু আজি বিজেপি বহুত তফাত আছে হেই হেই সময়তে আমি একেবাৰে কাম কৰিবৰ কাৰণে সুবিধাই পোৱা নাছিলোঁ সমৰ্থনে পোৱা নাছিলোঁ নিজে মানে চাইকেল বা একেবাৰে বেড ঘৰত থাকিবলগা হৈছিল আজি লাখ লাখ কাৰ্যকৰ্তা আৰু আমাৰ চৰকাৰৰ কাৰণে বা সংঘ পৰিয়ালৰ কাৰ্যক্ৰমৰ কাৰণে আমি এই অৱস্থালৈ পাইছোঁ পাই ভাল লাগিছে গোটেই দেশত ৰাষ্ট্ৰীয়তা বোধ এটা পুনৰ জাগৰণ হৈছে আপুনি যেতিয়া বিজেপি কৰিছিলে আজি বিজেপি হেই তেতিয়া আপুনি কৰা বিজেপি আৰু আজি বিজেপি বহুত তফাত আছে হেই হেই সময়তে আমি একেবাৰে কাম কৰিবৰ কাৰণে সুবিধাই পোৱা নাছিলোঁ সমৰ্থনে পোৱা নাছিলোঁ নিজে মানে চাইকেল বা একেবাৰে বেড ঘৰত থাকিবলগা হৈছিল আজি লাখ লাখ কাৰ্যকৰ্তা আৰু আমাৰ চৰকাৰৰ কাৰণে বা সংঘ পৰিয়ালৰ কাৰ্যক্ৰমৰ কাৰণে আমি এই অৱস্থালৈ পাইছোঁ পাই ভাল লাগিছে গোটেই দেশত ৰাষ্ট্ৰীয়তা বোধ এটা পুনৰ জাগৰণ হৈছে আপুনি যেতিয়া বিজেপি কৰিছিলে আজি বিজেপি হেই তেতিয়া আপুনি কৰা বিজেপি আৰু আজি বিজেপি বহুত তফাত আছে হেই হেই সময়তে আমি একেবাৰে কাম কৰিবৰ কাৰণে সুবিধাই পোৱা নাছিলোঁ সমৰ্থনে পোৱা নাছিলোঁ নিজে মানে চাইকেল বা একেবাৰে বেড ঘৰত থাকিবলগা হৈছিল আজি লাখ লাখ কাৰ্যকৰ্তা আৰু আমাৰ চৰকাৰৰ কাৰণে বা সংঘ পৰিয়ালৰ কাৰ্যক্ৰমৰ কাৰণে আমি এই অৱস্থালৈ পাইছোঁ পাই ভাল লাগিছে গোটেই দেশত ৰাষ্ট্ৰীয়তা বোধ এটা পুনৰ জাগৰণ হৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।